ব্ৰহ্মপুত্ৰকে ধৰি অসমৰ কোনো নদীতে ঘৰিয়াল নাই বুলি আমি সকলোৱে জানো। কিন্তু কাজিৰঙাৰ ষষ্ঠ সংযোজন এলেকা ব্ৰহ্মপুত্ৰৰ কাষত শিলঘাটৰ বৰগাং ভ্ৰাম্যমান বন শিবিৰৰ কাষত এটা দৃশ্যই সকলোকে আচৰিত কৰি তুলিছে। উক্ত এলেকাত বনকৰ্মীৰ লগতে ডলফিনৰ গৱেষণা কৰা এটা দলে ব্ৰহ্মপুত্ৰৰ কাষত প্ৰত্যক্ষ কৰে এটা বিৰল প্ৰজাতিৰ ঘৰিয়াল। এনে দৃশ্য দেখি সকলো আপ্লুত হোৱাৰ লগতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানলৈ কঢ়িয়াই আনিছে এটা শুভবাৰ্তা। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ এই বতৰা যদি সঁচা প্ৰমাণিত হয়, তেন্তে অসমৰ অন্যান্য প্ৰাণীৰ তালিকাত নতুনকৈ সংযোজন হ'ব ঘৰিয়াল। কলিয়াবৰৰ পৰা বিলিংগুৱালৰ ৰিপৰ্ট, নিউজ ক্লাব অসম নৰ্থ ইষ্ট। ঘৰিয়ালৰ কথাটো শিলঘাটৰ ফালে এটা ঘৰিয়াল প্ৰত্যক্ষ কৰা হৈছে বুলি কৈছে আমাৰ এটা ৰিচাৰ্চ দলে। তেওঁলোকে বেলেগ ডলফিনৰ চাৰ্ভে কৰি থাকোঁতে পাইছে বুলি খবৰ আহিছে, কিন্তু সবিশেষটো ডিটেইলছটো এতিয়াও আমি পোৱা নাই। আৰু যি নহওক, এইটো নতুন এটা স্পেচিছ ইয়াতে পাইছে ব্ৰহ্মপুত্ৰত। তো গতিকে সেইটো এটা আমাৰ কাৰণে অন্যতম মানে গৌৰৱৰ বিষয় হ'ব পাৰে। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।